দাদা কেনেকুৱা হ'ল? 32 টকা হৈছে। 32 টকা? 32 টকা তো মোৰ লগত পইচা হাফ পেণ্টাল পিন্ধি আহিলো নহয়, ফাৰ্ষ্টটো আনিব পাৰিলো। 2 টকা থাকিব বাৰু দেই, সেইটো মিল যাব। ঐ এইফালে আহা। এ আবে খুচুৱা আছে দি দে না বে। খুচুৱা মানে মায়ে অকল 50 টকা দি পঠিয়াই যাবে, এইটো মোক লাগিব। ওৱা ইয়াত দিব লাগে নহয়। দি দে বাৰু। আৰে 32 টকা হয়, 2 টকা দিম তো। এ মিল যা দাদা, তই 30 টকা দি দে। দি দে মানে মোক লাগিব ক। আরে তো কেলে টেনশন লস, এর মিল যায় ন, মিলাই দিন ন, মই মিলাই দিলে হল। আরে মিল যায় দি দে। কেন 30 টকা? 30 টকা দিলে হব, 2 টকা থাকিব রে দাদা। অ দিবি আর? অ দিম দিম। গলিম এ তো টেনশন নলবি বে, মিলাই দিন ন, মিল যায় মিল যায়। দাদা আপনি টেনশন নলব, 2 টকা মিলাই দিম। মিলাটো মিল যায় মিলাই বলে কয়ে থাকেছন, কেতিয়া মিলিব হব নাই পড়া। ইমান দেৰি কৈ নহয় তোৰে, চা তই 10টা বাজিলে। সেইটো আহিছে আহিছে। বৈ বৈ বৈ, দেৰি হ'ল নিবা, ইমান দেৰি কৈছ। ভাত দুটিমান খাই ল'লো গ। বৈ বৈ মই মিলাই দিম ন, পিছত মিল যাব ন। তই এটা ফোন কৰিলে মই হেল্ল' মোৰ লগত পইচা নাই মই যাব নোৱাৰি, তই কোৱা নাই মিল যাব মিল যাব, তই মানুহটো ওলা, তই মানুহটোৱে ওলাই আহিছ মিলা। মই মিলাই দিম ন কৈছোৱে দেখোন, মিলাই দিম। তই মিলা না বে, অলপ আগত গ'লেহে আকৌ মোলৈ যাতে একে নাচাবি। মই এই গম পোৱা নাই, ই মোক এনেকৈ লৈ আনিছিলে মিলাই দিম বুলি কয়, এতিয়া মোলৈ চাব লাগিছে। আবে তহঁতি দুটা এনেকৈ জুৰি থাকিলে হ'ব হ'ব? আৰু আমি য'ত গৈছো তই গম পাওঁ জানো, আৰু খাং দেউতাৰ লগতে গোটেইকেইটা বহিবি, ডকচি দবাবি দুইটাই। হে কি দিব? হাঁহ মাংস। হাঁহ মাংস? হাঁহ মাংস? অঁ আবে তই অচনি বাকী কোৱা নাই আকৌ, মোৰ লগত 50 টকা আছে ক। আছে? অথনি পা মই সেইটোৱে কৈ আছো, দে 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 আয় দেহি ল'ৰাটো, দে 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 দে। দোকানত তেল লৈ ল'ম ন, তেল ভৰাবি। কিন্তু 55 টকা ল'ব নহয়, 5 টকা মিলাই দিম ন, মই মিল যাব। ব'ল যাওঁ খেলনি সোমোৱাৰ লগত দিব নি, মই খেলো কি যাওঁ। হ'ব হ'ব, এই দিয়া পাৰিম পাৰিবি ন, পাৰিম পাৰিম। 6.5 hours later. খাই নোপোৱালি কেলে কৈ থাকো মানে, এখন এখন লৈছোন তই, ডুবিয়াকে ভাল লাগে। সেই 3খন লৈছোন দিছে, সেই কি বুলি ক'ব, মিক্সাৰকেইটাও খতম কৰিলে দেই, অকণমান থবি কয় কিবা গুদিন খাইলে ক'ব নহয়, ভুটিয়াবি নক'ব নি, খাবলৈ দিলে আকৌ, খাবলৈ দিলেও কয় অকণমান থব লাগে তই, জানে নাই তই, তোৰ থৰে গম পাব নি মই অকলে খালোঁ বুলি, তহঁতৰ গোটেইকেইটা খালোঁ বুলি ক'ব মানে। খুৰী হাৰি আপোনালোকৰ হাঁহ কুকুৰা কিবা ঘৰত আছে থকাটো, বেমাৰ হৈছে কালি এটা মৰিলে, আকৌ এটা এতিয়া ঠেং ভাঙি পৰি আছে। হয় হয় খুৰী, একদম বেমাৰৰ কথা কি ক'ব, আমাৰ ঘৰত আপোনাৰ 40-50টা কুকুৰা আছিলে, একদম কৈছো ন খুৰী, মাহেকত আমি মানে এদিনত এটাকে খাইছোঁ, একদম বেমাৰটো ভাল কৰিব নোৱাৰি এইটো, তাৰপিছত মানে একদম, আৰু ইহঁত দুজন একদম 3 দিনমান আমাৰ ঘৰত লেঠাৰি খাইছে মাংস। অঁ কি ঠেং ভাঙিলে কৈছিলে?
ঠেংভাঙি লাগি কই পকটিয়া দিব লাগে এটো গুড়ি লাগে মই থাকিব ক নমই ঠেং ভাগে আকো রাস্তা এটা গাই গই থাকে এটা ঠেং গাইয়ে ভাঙিলে নাই রে এনেই ভাঙিছে রেঞ্চু ন মারু নমই বলে গছলা না এলে বুলি আইলা এলে বুলি আইছিলু ক মোক আকো চাই রাস্তা এটা যাবই লাগে নহয় গুটৰ মিটিং এখন আছে গুটৰ পইচা লৈ লৈছে পইচা লৈ লৈছো আকো লবলে ভাল এখন দিবলে ইমান কষ্ট টেনশন চাই রাস্তা বজাৰ লগে লগে যাবই লাগে কি কি গুটৰ বন্ধন গোট ও বন্ধন আমার মাও লড়ে আছে নয় কি কব সপ্তাহ দিব লাগে মুখ কয়ে থাকে বিস্কুট খুন দেনা রো মুখ কয়ে থাকে দিবলে তো মই নোৱা সপ্তাহ এটা বৰ কষ্ট হয় তো মিলাবলে মানে এটাও নহয় গম পাইছে নাই দুটা না তিনটা লৈ থৈছে তো মানে কি কব বিস্কুট খুন দেনা তো মানে হে বৰ প্ৰবলেম আপোনাৰ আছে নেকি বিস্কুট দেনা মুখা ও আপোনাৰ আছে ও তাকে আকৌ হে বৰ কষ্ট সপ্তাহ দিবলে এ আমার মা খুব একদম কে না মাহেকে বেশি দিয়ে একে টাকা পায় একটু দেখিয়ে নাপাওয়া অকল দিবহে লাগে বুটায় 500 টাকা দে 500 টাকা দে মো প্রত্যেক মাহ দিবলগিয়া হয় লড়াটো বেশিকে খায় যে এখানে পয়সা খরচ পাতি হয় একু নে খাওয়া বোয়া লড়া খুঁই তোমালকে যাওয়া কি না কি বাই দিয়া মো যাবলো টাইম তো হইছে ও আমি যাও যাওকে দেরি হইছে দেরি আছে আমার কাম এটা আছে মানে অলপ এইফালে হেবেরা এফালে বই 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 খুড়ি হারি ঠেং ভঙা হাঁটো যদি খুড়ি কিনবাকে মরে ন খবর এটা দিব ফিউ ইঞ্চেস লেটার তই যে মান সন্মান খতম খালি মো খাই নোপোৱাকে কেনেকে খাইছে নহয় মই কেনে খুই বুলি যাওঁ কবা আকৌ আবে খাবলে দিছে তো খামেই ন খাইছ ন খাইছ এখন সনকে খা চাৰিখন চাইখন কিলো খাইছ পানী বিস্কুট সমানে খাইছ গাহৰি নাখায় সেনেকে খাইছ তো এনেকেতো খাইছো ন তই যে চিগাৰেটটা জ্বলালি চিগাৰেটটো উল্টা দি খাবি নি হে হ্যাঁ তো কমচে কম চাহ পানীটো বা ভালকে খা দেই মোৰ এজনী খুৰি হয় নিজ তহঁতৰ চিনাকি নহয় মই লগৰ বুলি লৈ গৈছো দস্তুমত আৰু তহঁত কি গম পোৱা নাই লাষ্টত এখন বিস্কুট খাব যাওঁ সেইখন লৈ থৈ দিলে কেনেকুৱা খোৱাছে আকৌ ছাৰ বাচি গৈছিলে ন সেইবুলি খাবি নি মোকনো এখন খাম বুলি হাঁহ আৰু নেপালোঁগৈ তই কি বুলি ক'লি হাঁহ মাংস খুৱাম দস্তুমত দস্তুমত মই বাইকখন ঠেলি নিছো নিছো নাই নিছো নাই হে আৰু মই 50 টকা এটা জেপৰ পৰা উলিয়াই পিনে দিছো নাই দিছো নাই মই 50 টকা তই হাঁহ মাংস খুৱাম বুলি ক'লি বুলি দিলোঁ সাক্ষী আছে দিলোঁ নে তই হাঁহ মাংস যে নুখুৱালি মোকো কৈছিলে অঁ হাঁহ মাংস যে নুখুৱালি আৰু তই যেনেকৈ কৈ থৈ আহিছ সেইটো হাঁহ গধূলিলে থাকিবলৈ ডাউট লাগিছে তোৰ এই মুখ লাগিয়ে মৰিব যেন লাগিছে আৰু যাবি খাই থৈ আহিবি দে এইবোৰ কথা কৈ আজি আজিলৈকে মই বহুতকেইটা ল'ৰাৰ লগত গৈছোঁ কোনো আজিলৈকে মোক এনেকৈ কথা কোৱা নাই তহঁতৰ লগত মই আজি দে নেজাঙে ক আজি পা নেজাঙে ক তহঁতৰ লগত নেজাং কথাটো শুন বহঁতে তই খাটলৈ আহিবি দেশ দেশ লৈ আহিবি মাৰি দিম আজি ৰাতি না নেখাও মই তোক তহঁতি আকৌ কবি যে খাই নাই পোৱা বুলি কবি যে এইটো সমান ভাগ হ'ব না পঞ্চাছ দেশ দেশকে অঁ আৰু লগৰ মাজত তই যেনেকে খাও ক'বলে নাই নহয় তাৰ গত মানে এইটো ভদ্ৰতা এটা থাকে দেই বেয়া নাপাবি কথাটো কোৱাৰ কাৰণে ভদ্ৰতা বুলি কথা এটা থাকে হেঁত তই এতিয়া যেনেকে খাও মতলব নাই নহয় তই কিন্তু গধূলি বহি দিব লাগে ন কি কৈছ গধূলি পাই পিছদিনাখিনি কিন্তু বেলেগৰ মুখত শুনি পাব নালাগিব কি বুলি এ আমিনো তোকতো জানোৱে ন তই সেনেকে খাওঁ বুলি আমিনো আৰু নিজৰ মাজত এতিয়া কিনো আৰু মিলি যাব ন মিলাই দিম ন এটা কথা কিন্তু দেই আমি ইয়াত টিম বন্ধু বহি আছো ঠিক আছে মই তোমাক ভাল পাইছো তোমাক ভাল পাইছো পাইছো তোমাক কিন্তু মই বেয়া পাইছো বেয়া পাইছো পাইছো তুমি পাইছা দস্তুমত পাইছো পাবলগীয়া কথা এইটো মই নিজৰ পইচা আনিছো নহয় দেশ দেশ মিলাই আনিছো তুমি কম কম এইটো মই 200 টকা দি আনিছো ঠিক আছে এইটো 200 টকা দি আনিছো এইটো এইটো 20 টকা দি আনিছো 20 টকা দিছো এইটো 130 টকা দিছো দিছো 9000 তো আমি 3টা আনিছো তুমি কি আনিছা মই লগৰে মাজে মহিমা আনিছো মহিমা দি মাল খাই কি দি মাল খাই তেনেহ'লে চাক নাকত বিনা চাক না যে খাই আছো খাচমলা দুপাকে ৰান্ধিছো দস্তুমত দেই
হাজমলা দি মাল খাম নেকি এতিয়া অথনিৰপৰা এইটো চিঙিব হ'ল আৰু খাই লৈ এতিয়া আকৌ চাখনা কথা লৈছে ন তহঁতি আমি যে আজি আবে খুৰীদেউ ঘৰলৈ গৈছিলোঁ কুকুৰটো মৰিলে নিবা কুকুৰে নহয় হাঁটো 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 মৰিছে সেইটো মৰিলেও তই খাব নাপাওঁ এইটো ঠিক আছে চা মই খুৰীদেউ ঘৰ পাইছোঁ আছো তহঁতি দুটাই মোক অপমান কৰিছ ৰাস্তা অপমান কৰিছ আজি কথাটো আছিলে দেখ দেখ তো আমি যে ক'লো যে দেখ দেখ নিবি গুডলিকে পাৰ্টিটো হৈছে তোমাৰ তুমি যে নানিছা পইচাটো এতিয়া আমি লগ বুলি দি দিছোঁ মিলাই দিছোঁ মোৰ কথাটো তহঁতিতো বুজা নাই কোনো গম পাইছে নাই হে তই কথাটো বুজিব লাগে মোৰ লগত 200 টকা এটা আছিলে জান মই ক'ব সেয়ালৈকে 50 টকা তেল লাগে তই গম পাৱ 50 টকা তেল পালো মই কি বিচাৰিছ তই সুষমা এইখন ল তোৱে সুষমা 100 টকা আছিলে তাৰপৰা তাৰপৰা 100 টকাৰ ভিতৰত 50 টকা এটা আকৌ মায়ে পিছফালৰপৰা মান মাতিলে ন মোক মিঠা তেল এটা লৈ আহিবি বোপাই মই আকৌ ঘৰখনত বুজালবা মিঠাল তেল লৈ গ'লো থাকিলে মোৰ লগত একটো কি হ'ল এইটো গম পোৱা নাই এশটো উলিয়াই আমি আহু এটা আহিব মিনি এটা আহিব যি খৰচ সেইটো আমাক ক'বলৈকে কোনো দৰকাৰ হয় নাই তুমি 100 টকা বাচিছে তোমাৰ সেইটো আমাক দিয়া হয় নাই আমি কিবা এটা আনিম ন তুমি কথাটো বুজা নাই 100টো কি হয় গম পোৱা নাই আমাৰ যে মা যে গম পাইছে নাই পাইছোঁ আমাৰ মায়ে যে বজালে যা না দেবা দেবা বাজাম বজা তালে যা মোলে আকৌ মৰমত আকৌ এই দোকানত নহয় ভূপ মাতিয়া পেণ্টা লৈ আহিলে এইটো লৈ আহিলে মই আকৌ নেজানো ন অকোৱা গাঁৱলীয়া বুট মই আকৌ পিন্ধি কিনি চালোঁ এই ধুনীয়া এগজাষ্ট হৈ গৈছে ৰাতিয়ে খজুৱা পিন্ধিলা দেই তাৰপৰা জেপটো বনা নহয় মই চেক নকৰিলো গম পোৱা নাই বাকী পইচাটো পৰি থাকিলে হাতখন ভৰাই যাওঁ নি কিবা বেলেগে তুই পাবি কিজান দেই এই নালাগে এইটো খুচুৰা পইচা বাঢ়ি একো নাপাওঁ এইটো ঠিক আছে ঠিক আছে এতিয়া আমাৰ খোজ কপিনে আমি এইবোৰ আনিছো তুমি কিবা এটা তুমি দিয়া জাবান দিয়া মই ক'লো ন মিলি যাব এইটো মিলি যাব ন তহঁতি টেনশ্যন ল'ব নালাগে ন তুমি এনেকে মিলা দিন ক'লে এই তুমি বহুত দস্তুমত কৈছা দেই পইচা এনেকে মন বেয়া লাগে ন তুমি কিবা কৰবা তুমি দিবা ন মই কথাটো কাটি দিলো দেই মাজতে কাটি দিলো কথাটো মই কাটি দিলো ক'লো ন কাটি দিলো মানে মই কথাটো তোৰ পেকটো বনাইছোঁ পটকে মোৰতো মানে কথাটো এনেকুৱা ধৰণৰ দেই মই মিলাই দিম বুলি কৈছিলো মিলাই দিম তহঁতি আজি মিলাই দিলি মোক মই তহঁতক মিলাই দিলে হয় ন হয় নে তই আৰু বাকী হ'ব কাৰোবাৰ নিদিবি দে পানীটো দে মই নিজে ঢালিম তহঁতি মই মিলাই দিম কৈছিলো ধুনীয়াকে মিলাই দিম কিন্তু তহঁতি সেইদিনাখন 1 টকা খৰচ কৰিব নালাগে কালি কথাটো এনেকুৱা ধৰণ নাজানো নাই কেনেকুৱা মই মালটো খাই পিনি মই তিনিআলি ফালে গৈছো এফালে 3 জনী ছোৱালী আহিছে ন মই বোলো ভণ্টি ক'লৈ যোৱা এই মই মাজতে কথাটো কাটি দিছো দেই কথাটো মই বোলো মই কথাটো কাটি দিম নহলে কিন্তু মই বহুত বেয়া পাম দেই কবিতাটো লিখিছিলো কালি কবিতা এটা নিজে লিখিছো দেই আৰু নিজে মই লিখিছো নিজে মই সুধিছো তই শুনিবি দেই বগাকৈ বগলী বহলাই বহে এই মালত পানী কম হলে বৰ নিচা ধৰে এতিয়া মই বোলো ভণ্টি তুমি কলে যোৱা তাৰপাছত কৈছে দাদা তুমি আৰু ককায়ে নহয় জানো মাজত মোক কথাটো শুনিবা আকৌ শুনিবা হা মই কথা এটা ক'ম এতিয়া কি ক'ম মতিব লাগিছে মই পেকটো মাৰিলে মতি আহোগে বহুত দুখ মোক গম পাইছ নাই একদম খুৰি কথা কৈছো মই মতি লৈ পাতি পাত চাবি কতে পৰিবি অ
এইটো কেলা ক'বাত পৰিলে নিবা পাক এ নপৰে এইটো তই অলপ দি বহ ঠিক আছে মই এইটো চাই আহোঁ ক'ৰবাত পৰিব পাৰে ঠিক আছে এনেকে বচোন কথা এটা আছে ব মোৰ মানে মুটিব লাগিছে গম পাইছ মই আহিছোঁ একো নাই বৰ আহিছোঁ ৰ ৰ কথা এটা আছিলে ৰচোন তই কি কথা এই পেক দুটা কমটি হৈছে পাক মানে পেক দুটা কম চা ভাই মই দুটা নহয় এটা পেক কমটি হৈছে যাব নালাগে মই ব্যৱস্থা কৰি দিম মোৰ পেকটো মোক লাগিব কিন্তু চিধা কথা তই কি কৰি মিলি যাব এই পেক খট পেক থলি নে মোলে এক পেক এইটো তোৰ লাষ্ট পেক মই গিলাচটো তই এইটো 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 না এইটো লাষ্ট পেক এইটো মা যাংবৈ গ'লে গ'লে যায় না বহুত দেৰি হৈছে কিন্তু না বহুত দেৰি হৈছে নিমখীয়া নিমখীয়া লাগিছে যে হাত মোলাটো ইমান দেৰি গুণালে ইয়াত মিছ কৰি দিলিছে এ কি কবি আৰু তইনো সদায় মিলাই থাক ন আমি আজি মিলাই দিলো ন বৰ নিমখ নিমখ লাগিছে কিন্তু কোৱা নহয় জানো নিমখ হাঁচমলাটো দিয়া হৈছে তুমি গুণাইছিলা যে পাছত হাঁচমলা আকৌ পিছত এনেকে চাওঁতে পিছফালে জেপত ওলালে সৰহ কৰিছে মই মানে আকৌ মিলাই থাকো ন সেইকাৰণে তোমালোকে মিলাই দিলো আজি আমি মিলাই দিছো ভাল মিলাই দিয়া